নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা লোকসভাৰ দিন ঘোষণা পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে আজি আৰম্ভ কৰিব প্ৰচাৰ অভিযান অন্ধ্ৰপ্ৰদেশত আজি প্ৰধানমন্ত্ৰী এনডিএ পাৰ্টিৰ সমৰ্থনত প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা এনডিএ পাৰ্টিৰ সমৰ্থনত মোদীৰ প্ৰথমখন নিৰ্বাচনী সভা দেওবাৰে আৰম্ভ কৰে প্ৰচাৰ অভিযান অন্ধ্ৰপ্ৰদেশত প্ৰধানমন্ত্ৰী এনডিএ পাৰ্টিৰ সমৰ্থনত প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা লোকসভাৰ সমান্তৰালকৈ বিধানসভা নিৰ্বাচনো হ'বলগীয়া ৰাজ্যখনৰ প্ৰধানমন্ত্ৰীৰ সৈতে নিৰ্বাচনী প্ৰচাৰত ভাগ লৈ প্ৰাক্তন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে নিৰ্বাচনৰ দিন ঘোষণাৰ পিছত দেওবাৰে পুৱাৰ ভাগতে অনুষ্ঠিত হয় মোদী চৰকাৰৰ কেবিনেট বৈঠক কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে মোদী কেবিনেটে প্ৰধানমন্ত্ৰী মোদীয়ে বাৰাণসীত বিজেপি কাৰ্যকৰ্তাৰ টিফিন পাৰ্টিৰ সৈতে ভাৰ্চুৱেল ব্যৱস্থাৰে যোগদান কৰে শনিবাৰে দেশৰ মুখ্য নিৰ্বাচন বিষয়াই ঘোষণা কৰিলে নিৰ্বাচনৰ দিন নিৰ্বাচনৰ দিন ঘোষণাৰ সমান্তৰালকৈ প্ৰকাশ কৰিলে নিৰ্বাচনৰ বিভিন্ন দিশ নিৰ্বাচনৰ ফলাফলত অন্ততঃ বিভিন্ন ৰাজনৈতিক দলে ইভিএমক দোষাৰোপ কৰাটোকে ব্যংগাত্মক ৰূপত চাইৰে প্ৰকাশ কৰিলে মুখ্য নিৰ্বাচন বিষয়া ৰাজীৱ কুমাৰে অপৰাধৰ গোচৰ থকা প্ৰাৰ্থীৰ বাবে এইবাৰ সহজ নহ'ব নিৰ্বাচন নিৰ্বাচন আয়োগে প্ৰকাশ কৰা অনুসৰি দলে এগৰাকী অপৰাধৰ গোচৰ থকা প্ৰাৰ্থীক কিয় মনোনীত কৰা হ'ল তাৰ উপযুক্ত কাৰণ দৰ্শাব লাগিব একে সময়তে সংবাদ মাধ্যমতো দিব লাগিব স্পষ্টীকৰণ নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্বাচনক লৈ কামৰূপ মহানগৰ জিলা আয়ুক্তৰ সংবাদমেল সম্বোধন সংবাদমেলত জিলা আয়ুক্ত তথা জিলা নিৰ্বাচনী বিষয়াগৰাকীয়ে প্ৰকাশ কৰিলে গুৱাহাটী সমষ্টিৰ নিৰ্বাচনৰ সবিশেষ 7 মে তৃতীয় পৰ্যায়ত হ'ব লগা গুৱাহাটী সমষ্টিত থকা 10টা বিধানসভা সমষ্টিৰ 5টা সমষ্টি কামৰূপ মহানগৰ জিলাৰ গুৱাহাটী সমষ্টিত মুঠ 20,19,444 ভোটাৰ ইয়াৰে 9,93,268 পুৰুষ ভোটাৰ আৰু ইয়াৰ বিপৰীতে মহিলা ভোটাৰৰ সংখ্যা হৈছে 10,26,118 আৰু 98 হৈছে তৃতীয় লিংগৰ ভোটাৰ গুৱাহাটীত মুঠ 1,023 ভোটকেন্দ্ৰ আৰু সমষ্টিটোত মুঠ 2,181 ভোটকেন্দ্ৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত হ'ব ষ্ট্ৰং ৰুম আৰু ভোটগণনা 4 জুনত হ'ব ভোটগণনা লোকসভা নিৰ্বাচন সম্পৰ্কীয় অভিযোগৰ বাবে ফোন নম্বৰ মুকলি কৰা হৈছে 1905 নম্বৰত কৰি দিব পাৰিব নিৰ্বাচন সম্পৰ্কীয় অভিযোগ দেওবাৰে সংবাদমেলত কামৰূপ জিলা আয়ুক্তই এই ঘোষণা কৰিছে সমাগত লোকসভা নিৰ্বাচনক লৈ সাজু হৈছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দৰং জিলা প্ৰশাসন 26 এপ্ৰিলত দৰং ওদালগুৰি লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ দৰং জিলাৰ মঙলদৈ চিপাঝাৰ আৰু দলগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত 835টা ভোটগ্ৰহণ কেন্দ্ৰ সাজু কৰা হৈছে ভোটগ্ৰহণৰ বাবে দৰং ওদালগুৰি সমষ্টিত 3,000 বিষয়া কৰ্মচাৰীক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে জিলাখনৰ মুঠ ভোটাৰৰ সংখ্যা হৈছে 6,97,998 ইয়াৰ বিপৰীতে পুৰুষ হৈছে 3,53,683 আৰু মহিলা হৈছে 3,74,260 ইতিমধ্যে পৰ্যাপ্ত ইভিএম সাজু কৰা হৈছে দৰং জিলাৰ কাৰণে জড়িত ন বিজেপি নেতা ৰাণা গোস্বামীৰ শক্তি প্ৰদৰ্শন বিজেপিত যোগদান কৰিয়ে ৰাজ্যিক উপসভাপতিৰ দায়িত্ব পোৱা ৰাণা গোস্বামীয়ে দেওবাৰে বিজেপিত যোগদান কৰোৱাই বহু কেইগৰাকী কংগ্ৰেছ নেতা কৰ্মী কংগ্ৰেছত খহনীয়া অব্যাহত ঢিং ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক আবিজুৰ ৰহমানৰ দলত্যাগ বহু সমৰ্থকক লগত লৈ বিজেপিত যোগদান কৰিছে ৰহমানে বটতৰাৰ কদমনি মণ্ডল সভাপতি আবু হানিফ মোল্লাৰেও কৰিছে যোগদান নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত যোগদান কংগ্ৰেছৰ নেতাকৰ্মী বিজনীত বিজেপি মিত্ৰজোঁট সমৰ্থিত ইউ পি পি এল দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বিজনী চহৰস্থিত চিৰাং জিলা বিজেপি কাৰ্যালয়ৰ দাতৰণি কোকৰাঝাৰ লোকসভা সমষ্টি বিজেপি মিত্ৰজোঁট ইউ পি পি এল দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বিৰোধী ঐক্যমঞ্চত ফাট মেলাৰ পিছত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য ডিব্ৰুগড়ৰ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ টকাৰ প্ৰলোভন দি মনোজ ধানোৱাৰক প্ৰাৰ্থিত্ব উঠাই ল'বলৈ ভূপেন বৰাই কৈছিল বুলি বিস্ফোৰক অভিযোগ আপৰ প্ৰাৰ্থীগৰাকীৰ দেওবাৰে পুৱাই গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে কটাহবাৰীত চলালে নিৰ্বাচনী প্ৰচাৰ গুৱাহাটী মহানগৰীৰ মৰা ভৰলু নদীৰ ওপৰত জাবৰ বুটলোৱা হওক আৰু ছেফ ভৰলু কাৰ্যসূচীৰে ভোটাৰ ৰাইজক আকৰ্ষিত কৰাৰ চেষ্টা কৰে লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে মাজনিশা খোৱাঙৰ বাহনী পথাৰত নিৰ্বাচনী প্ৰচাৰ চলালে ডিব্ৰুগড়ৰ এ জে পি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ নিৰ্বাচনৰ প্ৰচাৰ নহয় যুক্তিৰে ৰাইজক ভোট দিবলৈ আহ্বান লুৰিণৰ বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক নিমাতী কন্যা তথা পৰিভ্ৰমী পক্ষী বুলি কটাক্ষ কৰে লুৰিণে আগন্তুক নিৰ্বাচনক লৈ তৎপৰ প্ৰতিটো ৰাজনৈতিক দল শোণিতপুৰ সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক জয়ী কৰোৱাৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিছে অসম গণ পৰিষদে গহপুৰত অগপৰ সমৰ্থনত 40,000 ভোটাৰ থকাৰ দাবী কৰা হৈছে অগপৰ দাবী এতিয়াও কংগ্ৰেছত অসম গণ পৰিষদত কংগ্ৰেছ কৰ্মীয়ে কৰিছে যোগদান সোণোৱালক লৈ গৌৰৱ কৰে খাটোৱাৰে কেন্দ্ৰীয় মন্ত্ৰীসভাত সোণোৱালক স্থানক লৈ গৌৰৱান্বিত খাটোৱাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে থকা সু সম্পৰ্কৰ কথা ৰাজহুৱা কৰিলে কংগ্ৰেছ নেতা পৱন সিং খাটোৱাৰে এবিটা বাৰ্ষিক সাধাৰণ সভাত একেলগে দেখা গ'ল সৰ্বানন্দ সোণোৱাল আৰু পৱন সিং খাটোৱাৰক
2024 লোকসভা নির্বাচন হব দেশৰ দ্বিতীয়টো দীৰ্ঘতম নির্বাচন 1951 চনত হৈছিল দেশৰ প্ৰথমটো দীৰ্ঘতম লোকসভা নির্বাচন লোকসভা 1951 চনৰ 25 অক্টোবৰত আৰম্ভ হোৱা নির্বাচন শেষ হৈছিল 1952ৰ 21 ফেব্ৰুৱাৰীত এবাৰ 19 এপ্ৰিলৰ পৰা আৰম্ভ হ'বলগীয়া নির্বাচনৰ সামৰণি পৰিব 1 জুনত নির্বাচনৰ দিন ঘোষণাৰ লগে লগে শিবহাগৰটো বিজেপি তৎপৰতা বৃদ্ধি বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈক বিপুল ভোটত জয়ী কৰাৰ লক্ষ্যৰে ব্যাপক প্ৰচাৰ অভিযান আৰম্ভ কৰিছে গেৰুৱা বাহিনী নির্বাচনী প্ৰচাৰৰ কামকাজ সুচাৰুৰূপে কৰিবলৈ বিধানসভা সমষ্টি খুলিছে অস্থায়ী কাৰ্যালয় সমান্তৰালকৈ বিজেপি প্ৰাৰ্থী তপন গগৈৰ হৈ শিবহাগৰত প্ৰচাৰ চলাব জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক 1.5 লাখ ভোটত শিবহাগৰ জিলাৰ পৰা লিড দিয়া হ'ব বুলি দাবী হাওৰাৰ প্ৰাক্তন বিধায়ক কুশল গৰী এবাৰ স্বয়ং ডিএছপিৰ বিৰুদ্ধে বন্ধ কৰা নাবালিকাক যৌন নিৰ্যাতনৰ গোচৰ ডেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমি ডিএছপি কিৰণ চন্দ্ৰ নাথৰ বিৰুদ্ধে অভিযোগ শনিবাৰে নিশা ডেৰগাঁও থানাত উত্তেজনাময় পৰিস্থিতি বন্ধ কৰা নাবালিকাগৰাকীক ভয় ভাবুকিৰে দীৰ্ঘদিনৰ পৰা যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ডিএছপিগৰাকীৰ বিৰুদ্ধে অতি শীঘ্ৰে ডিএছপি কিৰণ চন্দ্ৰ নাথক গ্ৰেপ্তাৰৰ দাবী ভুক্তভোগী ৰাইজৰ এচিএছ চাইবুৰ ৰহমানৰ বিৰুদ্ধে নৰম বিভাগীয় কৰ্তৃপক্ষ চাকৰি ঘূৰাই পেলাই নিলম্বিত এচিএছ চাইবুৰ ৰহমানে ৰহস্যজনকভাৱে বিভাগীয় তদন্ত নহল চাইবুৰৰ বিৰুদ্ধে গাঁওবুঢ়া কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ হৈছিল চাইবুৰ ৰহমান লগতে আয় বৰ্ভীভূত সম্পত্তিৰ গোচৰতো গ্ৰেপ্তাৰ হৈছিল চাইবুৰ এচিএছ চাইবুৰ ৰহমানৰ বিৰুদ্ধে চি এম ভিজিলেঞ্চত ৰুজু হৈছে তিনিটাকৈ গোচৰ 90 দিনৰ ভিতৰত ৰিপৰ্ট দাখিল কৰিব নোৱাৰিলে বিভাগে কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল চাইবুৰ ৰহমান দক্ষিণ শালমৰাৰ ফুটল কাটাবাৰীত হানি ট্ৰেপিং চক্ৰ উৎখাত নিশা অভিযান চলাই তিনি অপহৰণকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰ আৰক্ষী আৰু অসম আৰক্ষীৰ সহযোগত চলিছিল অভিযান অপহৰণকাৰী কবলৰ পৰা উদ্ধাৰ হৈছে বিহাৰৰ অভিনন্দন কুমাৰ প্ৰেমৰ চলনাৰে যুৱকজনে মাতি আনিছিল অপহৰণকাৰীয়ে এনচিবি গুৱাহাটীৰ অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে আৰু লগতে আটক কৰা হৈছে সৰবৰাহকাৰী এনচিবি গুৱাহাটী অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জাখিনি জব্দ কৰা হৈছে কলিয়াবৰৰ আমবাগানত জব্দ হৈছে চোৰাং কাঠৰ ফাণ্টা কোঠাৰীৰ পৰা জুৰিয়া অভিমুখে গৈ থকা অৱস্থাত কাঠ ভৰ্তি বাহন জব্দ কৰে স্থানীয় ৰাইজে চোৰাং কাঠখিনি ৰাইজে জব্দ কৰাৰ পিছত ঘটনাস্থলীৰ পৰা পলায়ন কৰে বাহনখন ঢিঙৰ ধূপগুৰিত মুকলিকৈ চলিছে লাখ লাখ টকাৰ জুৱা খেল ঢিঙৰ ধূপগুৰি বজাৰৰ আজিজুল হক নামৰ লোকজনৰ ঘৰত ইকৰামুল হুছেইন কামালুদ্দিন আৰু এমাদাদুল ইছলামৰ নেতৃত্বত নিত চলিছে এই অবৈধ জুৱা খেল সকলোবোৰ দেখিও এতিয়া চকু মুটা কুলিৰ ভাৱত নগাঁও আৰক্ষী চিৰাজুলি মডেল হস্পিটেলত চুৰিকাণ্ড নিশা চিৰাজুলি চিকিৎসালয়ত কৰ্মৰত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী পূজা ডেকা আৰু নাজ ডালিমি বসুমতাৰীৰ আৱাসিক গৃহত এই চুৰিকাণ্ড চোৰে লুটি নিলে নগদ 27,000 টকাৰ লগতে সোণৰ আ অলংকাৰ আৰু এখন চাইকেল তেজপুৰ আৰক্ষীৰ তৎপৰতা চুৰি গাড়ী উদ্ধাৰ নিশা তেজপুৰ এক্স পুলিচ লাইনৰ পৰা চুৰি হৈছিল ছোটা মেজিক বাহন আৰু নিশা গৃহস্থ গাড়ীখন চুৰি হোৱাৰ খবৰ দি আৰক্ষীক আৰক্ষী গৃহস্থক লগত লৈ চলোৱা অভিযানত চামগুৰিৰ পৰা বাহনখন উদ্ধাৰ কৰিবলৈ সক্ষম হয় মেৰাপানী শিৱাংপাৰত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাইক আৰোহী আৰু এই ভয়ংকৰ দুৰ্ঘটনাত 26 ভূমিষ নামৰ ব্যক্তিজনৰ মৃত্যু হোৱাৰ লগতে এজন লোক আহত হয় আহতজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় মৰাণৰ আমগুৰিত ৰেলৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে আৰু ডিব্ৰুগড় অভিমুখী নাগালেণ্ড এক্সপ্ৰেছৰ খুন্দাত থিতাতে নিহত লোকজন হৈছে মৰাণ অভয়পুৰৰ জিতি হুছেইন ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী ওৰাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত ভয়াৱহ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে মৃত লোকজন হৈছে চমুৱা গাঁৱৰ মহেশ্বৰ ৰাভা ঘটনাস্থলীৰ পৰা মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে ৰেচন কাৰ্ডৰ বিতৰণৰ নামত দলগাঁৱৰ বহু দৰিদ্ৰ পৰিয়ালৰ পৰা ধন সংগ্ৰহৰ অভিযোগ পোহৰলৈ আহিছে হাফিজুল ইছলাম নামৰ ব্যক্তিজনৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ ৰেচন কাৰ্ড বাছনিৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি ৰেচন কাৰ্ড প্ৰদানৰ নামত 3,000-4,000 টকা পৰ্যন্ত ধন সংগ্ৰহ কৰাৰ অভিযোগ হাফিজুল ইছলামৰ বিৰুদ্ধে দলগাঁৱৰ বহু দৰিদ্ৰ পৰিয়ালৰ লোকে ধন আদায় দিয়াৰ পিছতো ৰেচন কাৰ্ড লাভ নকৰাত ক্ষুব্ধ হৈ পৰিছে ভুক্তভোগী ইতিমধ্যে হাফিজুল ইছলামৰ বিৰুদ্ধে দলগাঁও থানাত ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰিছে ইফালে গোচৰ ৰুজু হোৱাৰ পাছৰে পৰা হাফিজুল ইছলাম পলাতক হৈ আছে
ৰহা শিশুৰ স্বাস্থ্যক লৈ হেতালি খেলিছে ৰহা সংহত শিশু উন্নয়ন প্ৰকল্পই। এই প্ৰকল্পৰ অন্তৰ্গত বহু অংগনবাড়ী কেন্দ্ৰত এতিয়াও বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। বহু অংগনবাড়ী কেন্দ্ৰৰ শিশুসকলে সেৱন কৰিবলগীয়া হৈছে বেলেগ দমকলৰ আইৰণযুক্ত পানী। সচল ধৰ্ণাস্থলীত সংকল্প কৰ্মী সহায়িকাৰ প্ৰতিবাদ। লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰি কৰাৰ পিছতে দেওবাৰৰ পৰা স্থগিত ৰখা হৈছে সচলৰ ধৰ্ণা কাৰ্যসূচী। দেওবাৰে প্ৰতিবাদস্থলীত উত্তপ্ত হৈ সংকল্প কৰ্মী সহায়িকাই চৰকাৰে কৰা প্ৰতাৰণাৰ জবাব ভোটৰ জৰিয়তে দিব বুলি দিয়ে সরকার। রঙিয়ার জৱাহৰ নহুদয় বিদ্যালয়ৰ সন্মুখত ধৰ্ণাত বহিল বিদ্যালয়খনত কৰ্মৰত শ্ৰমিক। চাফাই কৰ্মী থকা সত্ত্বেও শ্ৰমিকসকলে শৌচালয় পৰিষ্কাৰ কৰিব দিয়াক লৈ আপত্তি দৰ্শোৱাৰ বাবে বিদ্যালয়খনৰ কৰ্তৃপক্ষ কোনো ধৰণৰ অগ্ৰিম জাননী নিদিয়াকৈ শ্ৰমিককেইজনক কৰ্মৰ পৰা অব্যাহতি দিয়ে। বজালীৰ ধুমাকপুৰ দৈনিক বজাৰত অগ্নিকাণ্ড। বিদ্যুৎ পৰিবাহী তাঁৰৰ পৰা জুই সূত্ৰপাত হৈ ছয়খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে জাহ গৈছে। অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি জাহ যায়। অগ্নি নিৰ্বাপক বাহিনী তৎপৰতাত নিৰ্বাপন হয় জুই। তামোলপুৰ জিলা সদৰৰ ঘগ্ৰা চকত অগ্নিকাণ্ড। নৰেন্দ্ৰ মেডিকেল ষ্টোৰ আৰু LIC প্ৰিমিয়াম কেন্দ্ৰত সংঘটিত হয় অগ্নিকাণ্ড। ভয়াৱহ অগ্নিকাণ্ডত কেইবা লাখ টকাৰ ক্ষয় ক্ষতি হোৱাৰ সন্দেহ কৰা হৈছে। অগ্নি নিৰ্বাপক বাহিনী আৰু স্থানীয় লোকৰ সহযোগত জুই নিৰ্বাপন হয়। জামুগুৰিহাটৰ উত্তৰ অঞ্চলৰ 1 নং মৰিসুঁতিৰ তিলোচন উপাধ্যায় নামৰ লোকজন এক জটিল ৰোগত আক্ৰান্ত। আৰ্থিক অনাটনৰ বাবে বিগত 6 মাহ ধৰি এই জটিল ৰোগত আক্ৰান্ত হৈ আছে তিলোচন উপাধ্যায়। ৰোগাক্ৰান্ত লোকজনৰ উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনায় পৰিয়ালৰ লোকে। মহানগৰী জু ৰোডৰ অৰুণেহেতুৰ তলত নিৰ্মাণ হ'ব দুটাকৈ শৌচাগাৰ। নুমলীগৰ শোধানাগাৰৰ সহযোগত নিৰ্মাণ হ'ব শৌচাগাৰ দুটা আৰু এই শৌচাগাৰ কেইটা নিৰ্মাণ কৰি উলিয়াব লায়ন্স ক্লাবে। অতি কম মূল্যৰ বিনিময়ত এই সুবিধা লাভ কৰিব গুৱাহাটীবাসীয়ে। কলিয়াবৰত 23 মাৰ্চৰ পৰা 3 দিনীয়াকৈ হাজাৰী ভাওনা। 4খনকৈ খলাত প্ৰদৰ্শন হ'ব 8খনকৈ ভাওনা, যাক লৈ এতিয়া যুদ্ধকালীন প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। দেওবাৰে মন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত প্ৰস্তুতিৰ সম্পৰ্কে বুজ লোৱাৰ লগতে দিহা পৰামৰ্শ আগবঢ়ায়। হোজাইত ব্ৰাইকটা কছাৰী গাঁৱত বন্য হস্তীৰ উপদ্ৰৱ। খাদ্যৰ সন্ধানত ওলাই অহা এটা হাতীয়ে এগৰাকী মহিলাক আক্ৰমণ কৰাত সৌভাগ্যক্ৰমে ৰক্ষা পৰে। উক্ত ঘটনাত আহত হোৱা মহিলাগৰাকীৰ নাম হৈছে ডিমুলি কেম্প্ৰাই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত গাইতাপুত মৃত গড় উদ্ধাৰ আৰু গড়টো গাইতাপু বন শিবিৰৰ কৰ্মীসকলে নদীৰ পাৰত লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰে। বৃদ্ধ হোৱাৰ বাবে গড়টোৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। অক্ষত অৱস্থাত থকা গড়টোৰ খৰ্গ উদ্ধাৰ কৰিছে বন বিভাগৰ লোকে। নিশা মহানগৰীৰ ৰাজপথত হৰিণাৰ মুক্ত বিচৰণ। খাদ্যৰ সন্ধানত চিৰিয়াখানাৰ পৰা ওলাই আহিছিল হৰিণাটো। কুকুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত চিৰিয়াখানাৰ পৰা ওলাই অহা হৰিণাটো আৰক্ষী আৰু বন বিভাগৰ দল নাৰিকলবস্তি অঞ্চলত উপস্থিত হয় যদিও হৰিণাটো ধৰিবলৈ সক্ষম নহল। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ পুনৰ ইডি চমন। দিল্লীৰ আবকাৰী দুৰ্নীতি গোচৰত কেজৰিৱালক 9 বাৰলৈ চমন জাৰি কৰিছে। 21 মাৰ্চত কেজৰিৱালক পুনৰ কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ। ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত চাইবাৰ আক্ৰমণ। চাইবাৰ আক্ৰমণত বিকল হৈ পৰিল ৰাছিয়াৰ ভোটিং পৰ্টেল। শনিবাৰলৈ ভোটিং পৰ্টেলত 35,000 বাৰ চাইবাৰ আক্ৰমণ কৰা হৈছে আৰু ৰিমট ইলেক্ট্ৰনিক ভোটিং মেচিনতো 1,60,000টা চাইবাৰ আক্ৰমণ। আমেৰিকা আৰু ব্ৰিটেইনৰ পৰা এই চাইবাৰ আক্ৰমণৰ অভিযোগ। প্ৰসিদ্ধ পাঞ্জাবী গায়ক সিদ্ধু মুছবেলাৰ ঘৰত পুনৰ এবাৰ শুনা গৈছে শিশুৰ কলকলনি। তেওঁৰ মাতৃ চৰণ কৌৰে জন্ম দিলে পুত্ৰ সন্তান। মুছবেলাৰ প্ৰীতি বলকৰ সিঙে নিজেই ইনষ্টাগ্ৰামত দেৱশিশুটিৰ ফটো শ্বেয়াৰ কৰি তথ্য সদৰি কৰিছে। বাক্সাৰ হালবাৰীত অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী UG ব্ৰহ্ম। কোকৰাঝাৰ লোকসভা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বিপুল ভোটত জয়ী হ'ব বুলি দাবী মন্ত্ৰী UG ব্ৰহ্মৰ। মিত্ৰজোঁটে সমাগত নিৰ্বাচনত 12খনতকৈ অধিক আসন পাব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। কাজিৰঙা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে কামাখ্যা প্ৰসাদ তাছাই। মেৰাপানীত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে কামাখ্যা প্ৰসাদ তাছাই আৰু সভাখনতে বিত্তমন্ত্ৰী অজন্তা নেওগে আশীৰ্বাদ দিয়ে কামাখ্যা প্ৰসাদ তাছাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে আপ অসমত দলত্যাগৰ জোহাৰ। আপৰ উপসভাপতি জিতুল ডেকাৰ পদত্যাগ। আপ অসমৰ মুখপাত্ৰ সুশান্ত নাথৰো কৰিছে পদত্যাগ। দুয়োগৰাকী আজি বিজেপিত যোগদানৰ সম্ভাৱনা। IAS পৱন কুমাৰ বৰঠাকুৰক ৰুৰাৰ অধ্যক্ষ নিযুক্তি দিয়া হৈছে। 1 এপ্ৰিলৰ পৰা যোগদান কৰিব আছাম ৰিয়েল ইষ্টেট ৰেগুলেটৰী অথৰিটিত। 31 মাৰ্চত ৰাজ্যৰ মুখ্য সচিবৰ কাৰ্যকাল অন্ত পৰিব যাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে ৰুৰাৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়ে বৰঠাকুৰক। মহানগৰীৰ খ্ৰীষ্টান বস্তিৰ ফ্লেটত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হোৱা এগৰাকী মণ্ডলৰ মৃতদেহক লৈ এতিয়াও অব্যাহত আছে ৰহস্য। কৃষ্ণৰ মৃতদেহ উদ্ধাৰৰ পিছতে গ্ৰেপ্তাৰ হৈছিল প্ৰেমিক বিষ্ণুদেৱ কোচ আৰু বিষ্ণুৱে পৰিকল্পিতভাৱে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়া বুলি অভিযোগ কৰি দিছপুৰ থানাত পৰিয়ালে দিছে এজাহাৰ।
নির্বাচনের দিন ঘোষণার এদিন পূর্বে 17 সংখ্যক লোকসভার নেতা তথা প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে এখন পত্রযোগে দেশবাসীক সম্বোধন করে পরিয়াল সদস্য বিশেষণে দেশবাসীক সম্বোধন করে পরবর্তী সময়তো দেশবাসীর পৰা সহায় আর সহযোগিতায় পুনের দেশক নেতৃত্ব দিয়ার আশা প্রকাশ করে শোণিতপুর লোকসভা সমষ্টিত বিজেপি অব্যাহত রাখিছে নির্বাচনী প্রচার বিশেষকৈ শোণিতপুর লোকসভা সমষ্টির বিজেপি দলের প্রার্থী রঞ্জিত দত্তর গৃহ সমষ্টি 300 যুবকে যোগদান করে বিজেপি যুবনেতা জয়ন্ত বরার নেতৃত্ব 300 সমর্থকে যোগদান করে বিজেপি বাঘমারীর বাইক রেলি করে সমর্থকর সঙ্গে বরঙ্গর যোগদান কার্যসূচীত উপস্থিত হয় জয়ন্ত বরা রঞ্জিত দত্তক নির্বাচন বিপুল ভোটত জয়যুক্ত করার প্রতিশ্রুতি জয়ন্ত বরার হসপিটালিটি স্কিল ডেভেলপমেন্ট সেন্টার অফ এক্সিলেন্সর উদ্বোধন সোনাপুর তেতেলিয়াত আনুষ্ঠানিকভাবে মুক্তি কেন্দ্রটি মুক্তি করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় শুভ উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্রীর উপস্থিত থাকে মন্ত্রী জয়ন্ত মল্ল বৰুৱা আর আন বহুকেগী বিশিষ্ট লোক পর্যটন উন্নয়ন নিগম দক্ষতা বিকাশ আর উদ্যোগীকরণ মন্ত্রণালয় ইন্ডিয়ান হোটেলস আর টাটা ড্রাইভর যৌথ পদক্ষেপত এই দক্ষতা বিকাশ কেন্দ্রটি মুক্তি করা হয় লোকসভা নির্বাচনের পূর্বে তিনিটা রাজনৈতিক দলের প্রার্থীসকলে তীব্রতর করে তুলিছে নির্বাচনী প্রচার নিশা গোয়ালপাড়ার অগপ কার্যালয়ত উপস্থিত হয় ধুবুরী লোকসভা সমষ্টি অগপ প্রার্থী জাভেদ ইসলাম হুজাইত বিগত 15 বছরে বিভিন্ন সা সামগ্রী বিতরণ করে আহিছে বদরুদ্দিন আজমনে নির্বাচনের বাইরে আন সময়ত সমষ্টিত দেখা নাপায় বলে সমালোচনা করে আজমলক আনহাতে আজমলের প্রকৃত স্বরূপ এবার বুঝি পাইছে রাইজে সেহে আজমলক রাইজে খেদি পঠাওয়া খাটাং বলে সাংবাদিকের সম্মুখত মন্তব্য করে জাভেদ ইসলামে পরিবহন বিভাগের বিশেষ জনসেবা পক্ষেক আরম্ভ পরিবহন বিভাগের অর্ধ অত্যাধিক অনলাইন সেবা আরম্ভ হয়েছে প্রতিগী লোকর এই বিশেষ জনসেবা পক্ষেকর কার্যসূচী ঘর কার্যালয়ের প্রতিষ্ঠান গিয়ে সমস্যা সমাধান আর সুবিধা প্রদানের আরম্ভ করেছে বিশেষ জনসেবা পক্ষেক নিখিল রাভা ছাত্র সন্থায় নিজের জনগোষ্ঠীর উন্নয়ন তথা রাভা হাসং এলাকাত বসবাস করে থাকা প্রতিটি জাতি জনগোষ্ঠীর হকে যাবি বা আন্দোলন করে আছে তাত আছো সদায় লগত আছে নিখিল রাভা ছাত্র সন্থা আর নিখিল মহিলা পরিষদের দ্বিবার্ষিক অধিবেশনত এই মন্তব্য আসর সভাপতি উৎপল শর্মার হাজোর রামদিয়া মা মনসা সাধক প্রমোদ বেজবরুয়ায় দেখালে আন এক সম্প্রীতি নিদর্শন সাধক প্রমোদ বেজবরুয়ায় ইফতারের সামগ্রী উপস্থিত হল হাজোর মুসলিম পত্তি জামে মসজিদত প্রায় শতাধিক ইসলামধর্মী লোকসলের মাজত ইফতারের সামগ্রী বিতরণ করলে প্রমোদ বেজবরুয়ায় মন্ত্রী জয়ন্ত মল্ল বৰুৱা মেডাম মেফির আহোমর হাজত দেখা গৌরব গগৈ গীতত মুসলমানের টুপি দেখে বলে সমালোচনা করার পিছতে এবার আহোমর হাজত দেখা গল যোরহাট সমষ্টির প্রার্থীগী লাচিত মৈদামত উপস্থিত হয়ে এনেদরে দেখা পাওয়া গল গৌরব গগৈ কলে কথারে নহয় তামেহে উত্তর দিব লাগে এনেদরে মন্তব্য করেছে পল্টন বজারের ববি লজত সৌরভ দাস নামের লোকজনক মৃত্যুক ল ন তথ্য উন্মোচন হয়েছে ঘরের অজ্ঞাতে মহানগরীল আহিছিল সৌরভ কাছারর কালাইনত ঘর মৃত যুবকজনের পত্নী আর পরিয়ালের আন লোক কলকাতাত কাম করবলে যাম বলে কই আহিছিল লোকজনে বহু টকার ধারত পুত গৈ আছিল সৌরভ কিন্তু সেই টাকা সমূহ লৈ কি করেছিল পরিয়ালে গম নাপায় বলে মন্তব্য করার পিছতে হয়তো কারোবার হেঁচাত পরি চরম পন্থা লওয়ার সন্দেহ করেছে পরিয়ালের লোকে রহার চাপর মুখত নরকঙ্কাল উদ্ধারক লৈ চাঞ্চল্য চাপর মুখর লোকাসেট কলোনির একটা পরিত্যক্ত রেলগেটর গৃহ উদ্ধার হয়েছে কঙ্কালটি তদন্ত অব্যাহত রাখিছে ভৈরীর যাদুরে চমক দিবলে সাজু হয়েছে রূপজ্যোতি স্পোর্টস ক্লাব ফুটবল দল এবার সর্বভারতীয় পর্যায়ের 13 বছর অনুর্ধ খেলত অবতীর্ণ হব স্পোর্টস ক্লাব এই দলটি মরাণ সমষ্টি টেংখাং সমষ্টি আর মাহমরা সমষ্টির খেলোয়াড়সকলের সঙ্গে গঠিত দলটিয়ে মরাণর সমীপর জরিগুড়িত নিত্য অব্যাহত রাখিছে অনুশীলন সরকারি সা সুবিধা অবিহনে রাইজর দান বরঙণিরে খেলোয়াড়সকলক আগুয়াই লৈ যাওয়ার প্রচেষ্টা অব্যাহত রাখিছে রূপজ্যোতি স্পোর্টস ক্লাবে অহা 28 মার্চত অল ইন্ডিয়া ফুটবল ফেডারেশনের উদ্যোগত সাব জুনিয়র ইন্ডিয়ান ন্যাশনাল লীগত হয়ে প্রতিনিধিত্ব করব রূপজ্যোতি স্পোর্টস ক্লাব ফুটবল দলে আধুনিকতার ধামখুমিয়াত হেরাই যাব খোঁজা সাতাম পুরুষিয়া সংস্কৃতি ধরে রখার চেষ্টা মুসলপুরের একাংশ যুবক যুবতীর
ঐতিহাসিক বড়ো শান্তি চুক্তি মর্মে অবশেষত প্রথম পর্যায়ত শোণিতপুর বিশ্বনাথ জেলার একলোস একচল্লিশখন গাঁও আনুষ্ঠানিকভাবে বিটিআরর অন্তর্ভুক্ত হল। প্রমোদ বড়োয়ে একচল্লিশখন গাঁওর 410গৰাকীৰ প্রতিনিধিক সম্বর্ধনা জানায় আদরিলে বিটিআরলৈ। পানীখাইত স্থিত অসম ডাউন টাউন বিশ্ববিদ্যালয়ত সাংস্কৃতিক অনুষ্ঠান স্পাইমিকিৰ উদ্যোগত নৃত্য গীতৰ কৰ্মশালাৰ সামৰণি পৰিছে। পাঁচদিনীয়াকৈ অনুষ্ঠিত হোৱা কৰ্মশালাৰ সামৰণি অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়া। অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ প্ৰাংগণত বিগত 11 মাৰ্চৰ পৰা 15 মাৰ্চলৈ অনুষ্ঠিত কৰা হৈছিল সত্ৰীয়া নৃত্য, বৰগীত, কাৰ্বি, বড়ো আদি নৃত্য গীতৰ কৰ্মশালা। কৰ্মশালাত বিশ্ববিদ্যালয়খনৰ শিক্ষাৰ্থীৰ লগতে মহানগৰীৰ ভিন্ন প্ৰান্তৰ কেইবাখনো শিক্ষানুষ্ঠানৰ শতাধিক ছাত্ৰ ছাত্ৰীয়ে কৰে অংশগ্ৰহণ। ৰাছিয়াত ব্ৰিক্সৰ খেলত অংশগ্ৰহণ কৰিব গহপুৰৰ ব্ৰহ্মজান বাগানৰ দেৱাংগনা তাঁতীয়ে। আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটীৰ তত্বাৱধানত ৰাছিয়াত অনুষ্ঠিত হ'বলগীয়া ট্ৰেডিচনেল বেল্ট ৰেচলিঙত অংশগ্ৰহণ কৰিব দেৱাংগনাই। দেৱাংগনা হৈছে গহপুৰৰ শংকৰদেৱ শিক্ষা নিকেতনৰ ছাত্ৰী। কংগ্ৰেছৰ শোণিতপুৰৰ লোকসভা সমষ্টিৰ প্ৰক্ষেপিত প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ বাসগৃহলৈ গৈ শুভেচ্ছা আৰু মৰম দিব বিজেপি দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্তই। নৱগঠিত নদুৱাৰ সমষ্টিত 4খনকৈ দলীয় সাংগঠনিক সভাত অংশগ্ৰহণ কৰি এইদৰে মন্তব্য কৰে ৰঞ্জিত দত্তই। একেলগে বহু সময় সামাজিক কামত জড়িত থকা আৰু বিৰোধী প্ৰাৰ্থী হলেও তেওঁৰ সৈতে ভাল সম্পৰ্ক আছে বুলিও কৰে মন্তব্য। হোজাই তোৰণীয়া সেতু মুকলি হোৱাত বন্ধ হৈ পৰিছে নতুন বজাৰ অঞ্চলৰ 1নং কোষ্টিং গেট। নিশা ৰেল বিভাগে গাঁত খান্দি থোৱাৰ বাবে এতিয়া বেৰিকেড লগাই বন্ধ কৰা হৈছে গেট, ফলত যান বাহন চলাচলত তীব্ৰ সমস্যাৰ সন্মুখীন হৈছে। বৰমাত বিহু নৃত্য আৰু ঢোলবাদনৰ কৰ্মশালাত প্ৰশিক্ষক হিচাপে আছে বিহু সম্ৰাজ্ঞী সংগীতা ৰাভা আৰু ঢোলৰ প্ৰশিক্ষণ প্ৰদান কৰিছে প্ৰখ্যাত ঢুলীয়া জিতু কটকীয়ে। বিজেপিৰ বিৰুদ্ধে তিতাবৰ চুঙি চাহ বাগিচাৰ শ্ৰমিকৰ তীব্ৰ প্ৰতিবাদ। যোৰহাট সমষ্টি সাংসদ তপন কুমাৰ গগৈৰ বিৰুদ্ধে ক্ষোভ বাগিচাৰ শ্ৰমিকসকলৰ। তিতাবৰ মহানাথিং গ্ৰান্তৰ চুঙি বাগানত আদৰ্শ গাঁৱৰ নামত কোনো উন্নয়ন নকৰাৰ অভিযোগ বাগিচাৰ শ্ৰমিকৰ। বিগত 5 বছৰত চাহটোকে দেখিবলৈ পোৱা নগ'ল বিজেপি সাংসদ তপন কুমাৰ গগৈৰ বিৰুদ্ধে বিভিন্ন শ্লোগান বাগিচাৰ শ্ৰমিকসকলৰ। নিৰ্বাচনৰ পূৰ্বে বাগিচাখনলৈ আহি বহু প্ৰতিশ্ৰুতি দিছিল যদিও তপন কুমাৰ গগৈয়ে পূৰণ নকৰিলে এটাও প্ৰতিশ্ৰুতি। উজনি অসমৰ জ্যেষ্ঠ সাংবাদিক অসম চৰকাৰৰ সাংবিধানিক পেঞ্চনাৰ তিনিচুকীয়া ৰূপ চলিহাৰ বিয়োগত মৰ্মাহত হৈ পৰিছে এতিয়া তিনিচুকীয়াবাসীৰ ৰাইজ। যাদু সম্ৰাট এছ ৰূপহ ৰূপে এক বিশেষ পৰিচয় আছিল ৰূপ চলিহাৰ। তিনিচুকীয়া প্ৰেছ ক্লাবৰ লগতে বিভিন্ন দল সংগঠনে জনাই শ্ৰদ্ধাঞ্জলি। গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈক তীব্ৰ কটাক্ষ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। গৌৰৱ গগৈ এগৰাকী পলায়নবাদী নেতা আখ্যা ভৱেশ কলিতাৰ। পৰাজয়ৰ ভয়ত গৌৰৱ গগৈ কাজিৰঙা এৰি যোৰহাটলৈ পলাই গৈছে বুলি কৰিছে মন্তব্য। লুৰিণজ্যোতি গগৈকো তীব্ৰ কটাক্ষ ভৱেশ কলিতাৰ। লুৰিণজ্যোতি গগৈক কটাক্ষ কৰি কলিতাই কয় যে সকলো জাতিৰ সমীকৰণ মিলাই বিজেপিয়ে ৰাজনীতি কৰে। ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল বিপুল ভোটত জয়ী হ'ব বুলি দাবী কৰে ভৱেশ কলিতাই। গা প্ৰসংগত বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ প্ৰতিক্ৰিয়া, অসমত খিলঞ্জীয়া মানুহৰ অধিকাৰ, সুৰক্ষা, অস্তিত্বক লৈ কোনো আপোচ নাই আৰু সকলোৰে অস্তিত্ব ৰক্ষা হ'বই লাগিব বুলি মন্তব্য কৰে প্ৰমোদ বড়োৱে। বিজেপিয়ে কোনো খিলঞ্জীয়াৰ বিৰুদ্ধে কাম নকৰে বুলি মন্তব্য প্ৰমোদ বড়োৰ। কাজিৰঙা পৰ্যটনত নতুন সংযোজন। দেশী বিদেশী পৰ্যটকৰ বাবে কাজিৰঙাৰ মহ পৰাত হস্ততাঁত শিল্প আদৰ্শ পৰ্যটন গাঁৱৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰা হয়। মহ পৰাত স্থাপন কৰা এই হস্ততাঁত শিল্প পৰ্যটন গাঁওখন ভাৰত চৰকাৰৰ বস্ত্ৰ মন্ত্ৰণালয়ৰ হস্ততাঁত উন্নয়ন আয়ুক্ত কাৰ্যালয়ৰ এটা গুৰুত্বপূৰ্ণ প্ৰকল্প। মহ পৰাত হস্ততাঁত শিল্প আদৰ্শ পৰ্যটন গাঁও উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে কৃষিমন্ত্ৰী অতুল বৰা আৰু বস্ত্ৰ শিল্প বিভাগৰ মন্ত্ৰী ইউজি ব্ৰহ্ম। এই প্ৰকল্পটোৱে স্থানীয় শিপিনীসকলক উন্নত জীৱিকা তথা গাঁওবাসীসকলক অতিৰিক্ত উপাৰ্জনৰ বাবে প্ৰাসংগিক সমৰ্থন প্ৰদান কৰিব বুলি মন্তব্য কৰে ইউজি ব্ৰহ্মই। পুনৰ নিৰ্মাণ কৰা হ'ব উত্তৰ গুৱাহাটীৰ ঐতিহাসিক ৰুদ্ৰেশ্বৰ দেৱালয়। ৰাজ্যিক পুৰাতত্ব বিভাগৰ মন্ত্ৰী নন্দিতা গাৰলুচাই ৰুদ্ৰেশ্বৰ দেৱালয় পৰিদৰ্শন কৰে আৰু মন্ত্ৰী নন্দিতা গাৰলুচাই মন্দিৰৰ গুহাৰ ভিতৰ ভাগ পৰিদৰ্শন কৰি দেৱালয়খন মেৰামতি কৰি পূৰ্বৰ ৰূপ দিয়াৰ আশ্বাস প্ৰদান কৰে। স্থানীয় ৰাইজে মন্ত্ৰীগৰাকীক দেৱালয়ৰ 5 বিঘা ভূমি উদ্ধাৰ কৰি দেৱালয়ৰ লগতে ঐতিহাসিক কুঁৱৰী পুখুৰী, হিলৈতাৰী আৰু গোলাপুখুৰী ইটাকলিকে ধৰি আহোম যুগৰ সমলসমূহ উদ্ধাৰৰ বাবে অনুৰোধ জনায়। মন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ সমলসমূহ উদ্ধাৰৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব বুলি আশ্বাস প্ৰদান কৰে। সমাগত লোকসভা নিৰ্বাচনত দিব্যাংগসকলক ভোটদান কৰিবলৈ সজাগ কৰাৰ দায়িত্ব লাভ কৰিছে ৰাকেশ পেৰাচাইক্লিষ্টে। জিলা আৰু ৰাজ্যিক পৰ্যায়ত PWD অৰ্থাৎ পাৰ্চন উইথ ডিচেবিলিটি বিভাগৰ আইকন হিচাপে নিযুক্তি দিয়া হৈছে ৰাকেশক।
এনডিএ সমৰ্থিত ইউপিপিএলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী গোহাঁইগাঁওত উষ্ম আদৰণি জনায় বিজেপি কৰ্মকৰ্তাসকলে আদৰণি অনুষ্ঠানত উপস্থিত থাকে বিধায়ক লৰেন্স ইছলাৰী জীৰণ বসুমতাৰী উইলছন হাজদাৰ লগতে জিলা আৰু ব্লক পৰ্যায়ৰ দলীয় নেতাকৰ্মী আনহাতে এবাৰ বিটিআৰত স্থায়ী শান্তিবাৰ্তালৈ আমি ৰাইজৰ ওচৰলৈ যাম বুলি কয় জয়ন্ত বসুমতাৰী ইয়াৰ উপৰিও 70% ভোট লৈ কোকৰাঝাৰ লোকসভা সমষ্টিত এনডিএ প্ৰাৰ্থী জয়ী হ'ব বুলি সাংবাদিকৰ সন্মুখত মন্তব্য কৰে বুয়ারী হত্যাক লৈ উত্তপ্ত খেত্রী থানা চৌহদ অভিযুক্ত স্বামী সঞ্জয় ওৰাঙৰ গ্ৰেফতাৰ দাবীত থানা চৌহদ উত্তাল কৰে স্থানীয় মহিলাসকলে পত্নীক হত্যা কৰি বৰ্তমানলৈকে পলাতক হৈ আছে অভিযুক্ত স্বামী সঞ্জয় ওৰাং নিমৰীয়া চকুৰাত পাৰিবাৰিক কণ্ডলৰ বাবে সংঘটিত হৈছে এই হত্যাকাণ্ড 7 বছৰীয়া এটি কন্যাৰ মাতৃক নিশা হত্যা কৰি পলায়ন কৰে লম্পট স্বামীয়ে পূৰ্বে কেইবাটাও অপৰাধজনিত গোচৰত ৰঙা ঘৰৰ আলহী হোৱা অভিযুক্ত সঞ্জয় ওৰাঙক কৰায়ত্বৰ দাবী কৰিছে স্থানীয় লোকে চোৰাইবাৰীত কপ চিৰাপ ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে অসম ত্ৰিপুৰা সীমান্তইদি প্ৰতিদিনে নানা কৌশলেৰে সৰবৰাহকাৰীয়ে আনি আছে ড্ৰাগছ গাঞ্জা আৰু কপ চিৰাপ শুক্ৰবাৰে আৰক্ষী চোৰাইবাৰীত এখন আৰক্ষীয়ে ট্ৰাকৰ পৰা জব্দ কৰিছে কেইবা কাৰ্টনো কপ চিৰাপ কপ চিৰাপ কৰিমগঞ্জৰ পৰা ত্ৰিপুৰালৈ গৈ থকা অৱস্থাত জব্দ কৰা হৈছে 64,320 বটল কপ চিৰাপ জব্দ কৰা হৈছে ঘটনাত জড়িত মধ্যপ্ৰদেশৰ ৰবি শৰ্মা আৰু কৰিমগঞ্জৰ চান্দখিৰাৰ সুশীল শুক্লবৈদ্যক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে জুৰিয়াৰ দগাঁৱৰ শালপাৰত ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে 6 দিনীয়া সন্তানৰ মাতৃ ইমৰাণা খাতুন মাৰপিটত গেলেবান নেচা আৰু নুৰুণ নেহাৰ নামৰ দুগৰাকী মহিলাকো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দুই মহিলাসহ ৰুহুল আমিন ৰুদ্ৰিছুল ইছলাম আৰু ৰকিবুলৰ আক্ৰমণত আহত হৈছে মহিলা তিনিগৰাকী কাঠৰ টুকুৰা ৰ'দত শুকাবলৈ দিয়াক লৈ দুয়োপক্ষৰ মাজত কাজিয়া সূত্ৰপাত হৈছিল আৰু ঘটনা সংক্ৰান্তত জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ইতিমধ্যে ভুক্তভোগী মহিলাকেইগৰাকীয়ে বৰপেটা আসনখন চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰক এৰি দিবলৈ কংগ্ৰেছৰ নেতৃত্বক আহ্বান জনায় অখিল গগৈয়ে আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ